গৃহিণী দ্য হোম মেকাৰলৈ স্বাগতম। এই ভিডিঅ'টোত আমি আগবঢ়াইছো আমাৰ পাকঘৰৰ ষ্টেইনলেছ ষ্টীল সিংক অৰ্থাৎ বেচিনটো সাফা কৰাৰ দুই ধৰণৰ উপায়। প্ৰথমতে মই ৰেগুলাৰ ক্লিনিং কৰিম। আমি সদায় বা দুদিনৰ মূৰত কৰিব পাৰো। ইয়াৰ কাৰণে আমাক লাগিব ডিশ ৱাশ্বিং লিকুইড, যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে, এনে ধৰণৰ স্ক্ৰাবাৰ আৰু চুকে কোণে সাফা কৰিবলৈ পুৰণা টুথব্ৰাছ। বাচন ধোৱাৰ দৰে স্ক্ৰাবাৰটো তিয়াই লৈ লিকুইডটো লগাই ঘঁহি যাব। আৰু পানীৰে ধুই এখন শুকান কাপোৰেৰে মুছি দিব। কাপোৰখন মাইক্ৰ'ফাইবাৰ হ'লে ভাল হয়। আমাৰ দ্বিতীয়টো দিহা হ'ল বেছি জটিল কাঢ়া দাগবোৰ সাফা কৰাৰ বাবে। এই ভিডিঅ'টো শ্বুট কৰিবৰ কাৰণে মই এসপ্তাহ অকল পানীৰে সাফা কৰি আছো, যাৰ ফলত ইয়াত বহুতো পানীৰ দাগ লাগিছে। ইয়াৰ কাৰণে আমি লওঁ বেকিং সোডা। মনত ৰাখিব বেকিং সোডা, যিটো আমি সোডা খাৰ বুলিও ক'ব পাৰোঁ। কেক বনাওঁতে ব্যৱহাৰ কৰা বেকিং পাউডাৰ নহয়। বেকিং সোডাটো এইদৰে ছটিয়াই লওঁ। তাৰপিছত 5 মিনিটমান এনেকৈ থৈ দিম। 5 মিনিটৰ পিছত এনেদৰে ঘঁহি দিম আৰু পানীৰে ধুই দিম। এয়া হৈছে সাফা কৰাৰ আগতে, এয়া হৈছে সাফা কৰাৰ পিছত। দেখা পাইছেনে পাৰ্থক্যটো? আপোনালোকে আপোনালোকৰ ষ্টেইনলেছ সিংকটো কেনেদৰে সাফা কৰে আমাক কমেণ্টছ কৰি নিশ্চয় জনাব। সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গৃহিণী দ্য হোম মেকাৰ। ধন্যবাদ।